Hello guys, লৈ আছো নতুন এটা ভিডিও। এই ভিডিওটো মই তোমালোকক ক্লাস 6 ৰ ইংলিছৰ যেটো লাষ্ট চেপ্টাৰ আই লাভ মাই ইণ্ডিয়া হেতৰ কোৱেশ্চন আনসাৰ খিনি দিম। সো ভিডিওটো লাষ্টলৈকে চাবা। 1 নম্বৰ কোৱেশ্চনটোৰ আনসাৰ হ'ব 3 নম্বৰ অপচনটো ফ্ৰীডম ফাইটাৰ এণ্ড মাৰ্টিৰ। বি নম্বৰটো আনসাৰ হ'ব 4 টু লেট 60s। সি নম্বৰটো আনসাৰ হ'ব 2 মহাত্মা গান্ধী। ডি নম্বৰ আনসাৰ হ'ব 4 সেপ্টেম্বৰ 20 1942। এতিয়া 2 নম্বৰ কোৱেশ্চনখিনি ইম্পৰ্টেন্ট নহয়, এক্সামত নাহে সো দিয়া নাই। 3 নম্বৰ কোৱেশ্চনখিনি খালি ঠাই পূৰ কৰা। তাৰ 1 নম্বৰটো হ'ব এ ৰেলি, 2 নম্বৰটো হ'ব ডিসপাৰ্স, 3 নম্বৰটো হ'ব মাৰ্টিৰ। এতিয়া 4 নম্বৰ কোৱেশ্চনটো আমাৰ শব্দৰ অৰ্থ মানে বেন শব্দটোৰ ইংৰাজী আৰু এটা শব্দ লিখিব দিছে। সো কি হ'ব? প্ৰহিবিট হ'ব, বেন মানে calm মানে pleasant হ'ব, lap মানে the fat area between the waist and knee of a seated person হ'ব। পিছত unconscious মানে not aware। বাকি 5 নম্বৰটো ইমান ইম্পৰ্টেন্ট নহয়, তেনেকৈ 6 নম্বৰটো অলপ ইম্পৰ্টেন্ট আছে। 6 নম্বৰটো দি দিছো সেইকাৰণে 6 নম্বৰ এ টো হ'ব আসাম, বি টো হ'ব 1942, সি টো হ'ব ফ্ৰীডম, ডি টো হ'ব বাপু, ই টো হ'ব শহীদ, এফ টো হ'ব ফ্ৰীডম ফাইটাৰ। ঠিক আছে। 7 নম্বৰটো ইম্পৰ্টেন্ট নহয়, 8 নম্বৰটো ইম্পৰ্টেন্ট নহয়, 9 নম্বৰটো ইম্পৰ্টেন্ট নহয়, তেনেকৈ 10 ইম্পৰ্টেন্ট নহয়, কিন্তু 11টো অলপ ইম্পৰ্টেন্ট আছে। 11 নম্বৰটো এক্সামত আহিব পাৰে। 11 নম্বৰটো ফাৰ্ষ্টৰটো আনসাৰ হ'ব এ লিটিল, সেকেন্ডটো লিটিল, থাৰ্ডটো এফ ইউ, ফৰ্থটো এফ ইউ আৰু 5টো এফ ইউ। চেপ্টাৰটোৰ এইখিনিয়ে ইম্পৰ্টেন্ট, বাকি 12 আৰু 13 নম্বৰ কোৱেশ্চনটো ইম্পৰ্টেন্ট নহয়, এক্সামত নাহে। সো এইখিনিলৈকে দিলোঁ ভিডিওটো, ইমানখিনিলৈকে থাকক আজি। বাই বাই, যোৱা পঢ়াগে যোৱা।